আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আন এটি ভিডিঅ'লৈ। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোত থাম্বনেইল চাই নিশ্চয় গমেই পাইছে আপোনালোকে। তো বন্ধুসকল, আপোনালোকৰ আশীৰ্বাদত এখন বেছি দামী নহ'লেও সৰুকৈ হ'লেও এখন বাইক ল'লোঁ আৰু ভাবিলোঁ আপোনালোককো দেখাওঁ। তো বন্ধুসকল, আহক দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। रुको जरा सबर करो बोला धक्का बुक्की नहीं करने का आराम से लेने का हाँ তো বন্ধুসকল, যিসকলে মোৰ ভিডিঅ' চাই থাকে সেইসকলে জানে নিশ্চয় মোৰ আগতে এখন স্কুটি আছিল। তো স্কুটিখন বিক্ৰী কৰিলোঁ, চেল কৰিলোঁ। তো বিক্ৰী কৰি এইখন ল'লোঁ আৰু তো ফাইনেলি আহক আপোনালোককো দেখাম বুলি ভাবি আছিলোঁ। এইকেইটা দিন ভিডিঅ' বনোৱা নাই যিহেতু, তো আজি ভিডিঅ' বনাওঁ আৰু দেখাওঁ আপোনালোকক। কেনেকুৱা লাগিছে কমেণ্টত জনাব। আৰু বেছি ছুপাৰ বাইক নহ'লেও মানে মোৰ কাৰণে বিৰাটেই উপযোগী বাইক আৰু এইখন মাইলেজো ভাল। তো মই যিহেতু সদায় কামত অহা যোৱা কৰাৰ কাৰণে লাগে, বৰ বিশেষ मस्त जोक मारा रे या हंस रे हलकट हंस দূৰ দূৰণিত যোৱাৰ কাৰণে নালাগে, ওচৰতে চলা ফুৰাৰ কাৰণে। তো আহক ফাইনেলি চাই লওক আপোনালোকেও। I got broads in Atlanta, just to lean in the family. Credit cards and the scammers, hitting the licks in the bank. Legacies. তো বন্ধুসকল, এইখনেই হ'ল মোৰ বাইকখন। এয়া হ'ল ছুপাৰ স্প্লেণ্ডাৰ হিৰোৰ। তো এয়া কালাৰ ব্লেক এণ্ড হোৱাইট আৰু এয়া দেখিছে আৰু এই আমাৰ মুনু বহি আছে আগফালে। তো এয়া আৰু চাই ল'ব পাৰে। এয়া ফ্ৰণ্ট চাইডটো এনেকুৱা। এইফালে চাইডত এইটো হিৰোৰ লগো আছে, লগো ষ্টিকাৰ। আৰু এয়া চেলেঞ্জৰ বাইক। তো এয়া মানে বিশ্বকৰ্মা পূজাত অলপ পূজা কৰিলোঁ, মালা দিছোঁ, দেখিছে। আমাৰ মুনুই বোলে কিবা ক'ব, মুনুৰ খবৰ দিব ক'ব। আমাৰ মুনুৰ খবৰ বেয়া হৈ আছে, মুনুৰ চৰ্দি জ্বৰ হৈ আছে। আৰু কি খবৰ? বেমাৰ হ'লেও খবৰ ভাল। বাকী আপোনালোকে কমেণ্টত ক'ব কেনেকুৱা লাগিছে গাড়ীখন, কালাৰ কেনেকুৱা লাগিছে। আৰু যদি আপোনালোকে ল'ব খোজে কমেণ্টত জনাব, মই ডিলাৰৰ নাম্বাৰটো দি দিম। বহুত কম টকা দিলে ফাইনেন্স কৰি দিব। ফাইনেন্সাৰ মই নাম্বাৰ দি দিম, আপোনালোকে কমেণ্ট কৰিলে হ'ল। আৰু এয়া IBS। আৰু ফাইনেলি এইখন হ'ল আমাৰ মুনুৰ গাড়ীখন। তো এইখন আৰু আমাৰ ছুপাৰ বাইক। এয়া দেখিছে, মডিফাই কৰি দিছে। পিছৰ চিট নাই, ব্ৰেক নাই। তো এইখন হ'ল আমাৰ মুনুৰ ছুপাৰ বাইক। আৰু একবাৰ চলাই দেখাব এতিয়া। 1 2 3 এই 1 2 3 এয়া হ'ল মুনুৰ ছুপাৰ বাইক। এইয়া সুন্দৰ লাগি গ'ল। বস্তু দেখাওঁ, এইটো হ'ল কঁঠাল। আমাৰ গাঁৱৰে এঘৰত আছিল, তো আনিছিলোঁ খাবৰ কাৰণে, খোৱা হোৱা নাই। বতৰত কঁঠাল। তো ফালে লৈ আহ, হাত লৈ আহ।
আপোনালোকে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব যাতে নতুন নতুন ভিডিঅ' আহি থাকিলে আপোনালোকে পাই থাকিব। আৰু ইয়াৰ ঘৰৰ ভিতৰত আমাৰ মনোই চাইকেল চলাব। পঢ়বি তো ছাবস্ক্ৰাইবটো একেবাৰে কৰিব। বহুতে ভিডিঅ' চাই কিন্তু ছাবস্ক্ৰাইব নকৰে, তো প্লিজ ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইবটো কৰি দিব সকলে। আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। তো আমাৰ মনৰ ছুপাৰ বাইকখন কেনেকুৱা লাগিছে ক'ব কমেণ্টত। তেল নভৰা ছুপাৰ বাইক। ছুপাৰ বাইকখন কোনে দিছে কচোন? ছুপাৰ বাইকখন দিছে কাই? আৰু ছুপাৰ বাইকখন দিছে আমাৰ মনৰ মামা ককা। আৰু আমি পূজাত আৰু যাম মামাহঁতৰ ঘৰত। সকলোৱে আমাৰ মনৰ স্কুল এইকেইটা দিন বন্ধ হৈ আছে, ডাঙৰবিলাকৰ পৰীক্ষা হৈ আছে, এইকেইটা দিন স্কুলত যোৱা নাই। আৰু মনৰ 5 বছৰৰ বেজি লৈ জ্বৰ চৰ্দি হৈ গৈছে। আৰু বেজি লওঁতে মনো নাকান্দে। চাওক দুপৰীয়া কেঁচা কঁঠাল কাটি লৈছোঁ, যিটো কঁঠাল দেখালোঁ সেইটো কাটি লৈছোঁ আৰু এতিয়া খাম আমি। কেঁচা মানে অলপ পকি গৈছে, তো এনেকুৱাতে খাই ভাল লাগে। তো চাব বঢ়িয়া টেষ্টি। আৰু লাগব তো এয়া কঁঠাল খাওঁ। তো আজিৰ ভিডিঅ'টো ইমানেই আছিল, সৰুকৈ এটা ভিডিঅ' বনালোঁ। তো ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।